ইফালে কলাক্ষেত্রত নাপাব সৰুসজ্জাৰ অনুষ্ঠানৰ প্ৰৱেশপত্ৰ ইতিমধ্যে শেষ হৈছে দৰ্শকৰ বাবে মুকলি কৰা প্ৰৱেশপত্ৰ সৰুসজ্জাৰ অনুষ্ঠানৰ বাবে কলাক্ষেত্রত প্ৰদান কৰা হৈছিল এই প্ৰৱেশপত্ৰ আজিৰ অনুষ্ঠানৰ বাবে প্ৰয়োজন নহয় প্ৰৱেশপত্ৰ পুনৰবাৰ উল্লেখ কৰিছো ইতিমধ্যে প্ৰৱেশপত্ৰ শেষ হৈছে কলাক্ষেত্রত নাপাব সৰুসজ্জাৰ অনুষ্ঠানৰ প্ৰৱেশপত্ৰ ইতিমধ্যে শেষ হৈছে দৰ্শকৰ বাবে মুকলি কৰা প্ৰৱেশপত্ৰ সৰুসজ্জাৰ অনুষ্ঠানৰ বাবে কলাক্ষেত্ৰত প্ৰদান কৰা হৈছিল এই প্ৰৱেশপত্ৰসমূহ আজিৰ অনুষ্ঠানৰ বাবে অৱশ্যে প্ৰয়োজন নহয় প্ৰৱেশপত্ৰ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।